স্বাধীনতা দিবসলৈ মাজত যিহেতু কেইটামান মুহূৰ্ত বাকী আৰু তাৰ পিছতে সমগ্র দেশবাসীয়ে উলহ মালহেৰে উদযাপন কৰিব দেশৰ প্ৰকৃত সংখ্যক স্বাধীনতা দিবস। আৰু এই স্বাধীনতা দিবসৰ প্ৰাক্ষণত কিছু কথা মনলৈ আহিছে। বিশেষভাৱে স্বাধীনতা বুলি ক'লেই প্ৰায় 10-12 দিনৰ পূৰ্বৰ পৰা যেন এক সমৰ সজ্জা হৈ থাকে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বিশেষকৈ উজনি অসমৰ তিনিচুকীয়া জিলাত। কিছু যিহেতু সৰ্বসাধাৰণ তেনে লোক আছে, আমি তেওঁলোকৰ পৰা আমি জানিম যে তেওঁলোকৰ মনৰ বতৰ জনাৰ চেষ্টা কৰিম। যিহেতু পূৰ্বতে আপুনি যিহেতু স্বাধীনতা দিৱস পাই আহিছে, প্ৰায় 74 বছৰ যিহেতু অতিক্ৰম কৰিছে তিনিচুকীয়াত, আপুনি যিহেতু দেখি আহিছে, এইবাৰ পূৰ্বৰ তুলনাত কিছু সুকীয়া পৰিৱেশ দেখাৰ দৰে অনুভৱ হৈছেনে? হয়, নমস্কাৰ। প্ৰথমতে আপোনালোকৰ চেনেলৰ যোগেদি সদৌ অসমবাসী আৰু ভাৰতবৰ্ষৰ জনসাধাৰণলৈ মোৰ 74তম স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপুনি সোধাৰ দৰে হয়, এইবাৰ কিছু পৰিস্থিতি অলপ সলনি হৈছে, কাৰণ আমাৰ ল'ৰালি কালত আমি দেখিছোঁ আমি এই দিৱসবিলাকত আমি খুব ফূৰ্তি কৰোঁ, আমি খুব খেলা ধূলা কৰোঁ, খেল ধেমালি হয়, আমি খুব উৎসাহে বাট চাই থাকোঁ এই দিনকেইটালৈ। কিন্তু লাহে লাহে কালক্ৰমত অৰ্থনৈতিকভাৱে হওক বা ৰাজনৈতিকভাৱে হওক, বহুতো কাৰণত আমাৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ৰাজ্যতে প্ৰায় বিচ্ছিন্নতাবাদী মনোভাৱ লৈ উগ্ৰপন্থী কিছুমান সংগঠনৰ জন্ম হ'ল। আৰু এই উগ্ৰপন্থীবিলাকৰ কিছুমান কাৰ্যকলাপৰ কাৰণেই আমাৰ জনসাধাৰণে লাহে লাহে, বিশেষকৈ সিহঁত উগ্ৰপন্থী সংগঠনবিলাকে এনেকুৱা চৰকাৰী কিছুমান হেৰি প্ৰগ্ৰেমবিলাক সিহঁতে বিৰোধ কৰিবলৈ আৰম্ভ কৰিলে, আৰু তেতিয়াৰ পৰাই আমাৰ জনসাধাৰণৰ মাজত কিছু ভয় শংকা এইবিলাক সৃষ্টি হ'বলৈ ধৰিলে। কেনেধৰণৰ অনুভৱ আহে বা কি ক'ব খুজিব? স্বাধীনতা স্বাধীন বুলি ক'লে আচলতে আপুনি কেনেধৰণৰ কথা ক'ব খুজিব, বা এই মুহূৰ্তত যিহেতু স্বাধীনতা দিৱস পালন কৰিব, গতিকে সেই মুহূৰ্তটোত আপোনাৰ মনত কেনেধৰণৰ এক অনুভৱ বিৰাজ কৰে? নমস্কাৰ সকলোলৈকে, 75তম ভাৰতৰ স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। স্বাধীনতা দিৱস বুলি ক'লে আচলতে স্বাধীন মানে সকলোৱে সুস্থিৰ সুসংগতবদ্ধভাৱে জীয়াই থকাটো বুজায়, বা মত প্ৰকাশৰ অধিকাৰ থাকিব লাগে। সময়ে পৰিৱৰ্তন আনে, যিহেতু আগতে বহুত সন্ত্ৰাসবাদৰ পৰিৱেশে বিৰাজ কৰিছিলে আমাৰ অসমত হওক বা গোটেই সমগ্ৰ দেশত, কিন্তু বৰ্তমান সময়ত সেই সন্ত্ৰাসবাদৰ পৰিৱেশ নাই। চৰকাৰ আৰক্ষী প্ৰশাসনৰ তৎপৰতাত সৰ্বসাধাৰণ ৰাইজে নিৰাপত্তা অনুভৱ কৰিছে আৰু সকলোৱে মুক্ত মনেৰে ওলাই সোমাই ফুৰিব পাৰিছে, বা ফিল্ডলৈ গৈ স্বাধীনতা দিৱস উপভোগ কৰিবলৈ বা উদযাপন কৰিবলৈ সুবিধা পাইছে, বা মুক্ত মনেৰে সেইখিনি উপভোগ কৰিছে। বৰ্তমান সাম্প্ৰতিক পৰিস্থিতিত অসম নাগালেণ্ড সীমান্তত বা অসম সীমান্তত যি বহিৰাগতৰ আগ্ৰাসন বা উগ্ৰপন্থীৰ সমস্যাই বিৰাজ কৰি আছে, সেই পৰিৱেশ চৰকাৰে সোনকালে সুস্থিৰ কৰিব লাগে, তাৰ ব্যৱস্থা ল'ব লাগে, ৰাইজে সেই স্থানৰ ৰাইজে নিৰাপত্তা অনুভৱ কৰিব লাগে, চৰকাৰে এইটো অতি শীঘ্ৰে ব্যৱস্থা ল'ব লাগে, মই সেইটোৱে ইয়াৰ আজি অনুৰোধ কৰিছোঁ। অসমত বা আমি পালন কৰি আহিছোঁ, তুমিও দেখিছা আজি সৰুৰ পৰা, হয়তো ইয়াতকৈ পৃথক হ'বনে? আৰু এই উৎসৱটোত আৰু কেনেধৰণে পালন কৰিব পৰা যাবনে? এনেদৰে ঠিক ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি আমি পালন কৰি সীমাবদ্ধ হৈ থাকিম নে অন্য কিবা কৰিব পৰা যাব? এগৰাকী ছাত্ৰী হিচাপে তোমাৰ অনুভৱ জানিব খুজিছোঁ। নমস্কাৰ, মোৰ নাম দিশা গগৈ। আপোনালোকৰ চেনেলৰ জৰিয়তে সমূহ ৰাইজক মই আগন্তীয়াকৈ স্বতন্ত্ৰ দিৱসৰ শুভেচ্ছা জনালোঁ। আচলতে আমি ইণ্ডিপেণ্ডেন্স ডে বুলি চেলিব্ৰেট কৰোঁ, কিন্তু আমি এতিয়া মই 8-9 বছৰৰ পৰা প্ৰগ্ৰেম কৰি আহিছোঁ এই দিনটোত, কিন্তু আমি যেতিয়া প্ৰগ্ৰেম কৰিবলৈ যাওঁ বহুত ছিকিউৰিটি থাকে, বহুত ষ্ট্ৰং ছিকিউৰিটি থাকে। যিহেতু দিনটো ইণ্ডিপেণ্ডেন্স ডে, আমি সেইটো ইণ্ডিপেণ্ডেণ্ট ফিল নকৰোঁ, কাৰণ ইমান ছিকিউৰিটিৰ মাজত আমি যাব লগা হয়, মানে বেছি বস্তু লৈ যাব নোৱাৰোঁ। ইণ্ডিপেণ্ডেন্স মানে আমি মানে এই ভয় সেই চিন্তা লৈ যাব নালাগে, তাৰমানে খোলা মনেৰে যাব পাব লাগে সদায়। আমি সৰুতে সৰুৰ পৰা প্ৰগ্ৰেম কৰি আহিছোঁ, সৰুতে বহুত ভয় লাগিছিলে, এতিয়া তথাপিও মা দেউতাহঁতে ঘৰত যেতিয়া আমাক পঠিয়াই প্ৰগ্ৰেম কৰিবলৈ, মাহঁতৰ চিন্তা হয়, কিন্তু সেইটো বিচাৰোঁ যে আমি পিছলৈ এইটো যে এদিন খতম হওক, আমি সেইদিনা ভালকৈ ইণ্ডিপেণ্ডেন্স ডে চেলিব্ৰেট কৰিব পাৰিম।
সঁচা অর্থত ইন্ডিপেন্ডেন্ট বলে কবলে তারমানে ঠিক আছে। কিন্তু স্বাধীনতা দিবস বলে কলে যেহেতু যদি বীজৰ উৎসব আনন্দ করব লাগে আমি বা ইমান বহুজনের বহু ত্যাগ আর আত্মবলিদানের বিনিময়ত আমার দেশ 1947 চনের 15 আগস্ট দিনটিতে স্বাধীন হয়েছে। গতি এটা বীজৰ দিবস আমি যদি কওঁ এই বিজয় দিবসৰ প্ৰাক্ষণত যদি তুমি যেহেতু এগৰাকী শিল্পীও অকণমান যদি গান গুণগুণাই দিয়া আমাৰ দৰ্শকসকলো নিশ্চয় ভাল পাব। গতিকে অকণমান মই কলি এটা শুনিব খুজিছোঁ। হয় নিশ্চয় অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইদৰে আজি তিনিচুকীয়াৰ যিসকল সৰ্বসাধাৰণ লোক আছে তেওঁলোকৰ মনৰ ভাৱ অৰ্থাৎ স্বাধীনতা দিৱসৰ প্ৰাক্ষণত আমি আমাৰ দৰ্শকসকলক জনাবৰ কাৰণে আমি চেষ্টা কৰিলোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।